নমস্কাৰ, আসাম এডুকেশ্যন চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। কোভিড-19 অৰ্থাৎ নোভেল কৰোনা ভাইৰাছ মহামাৰীটোৰ আৱিৰ্ভাৱ হোৱাৰ পাছৰ পৰাই সকলোৰে মনত এটাই চিন্তা, ভেকচিন কেতিয়া ওলাব। কিন্তু ভেকচিনৰ কনচেপ্ট বহুতে নাজানে আৰু ই বহুত জটিল। এই ভিডিঅ'টোৰ জৰিয়তে আমি ভেকচিনৰ কনচেপ্ট, কিমান সময় লাগে আৰু কোভিড-19ৰ ভেকচিন চলি থকা ডেভেলপমেণ্টবোৰ আৰু এই সকলোবোৰৰ মাজত ভাৰতৰ ষ্টেণ্ডছ কি বা ঠাই ক'ত ডিছকাছ কৰোঁ আহক। প্ৰথমে আহক কেচেছবোৰলৈ। মই ভিডিঅ'টো ৰেকৰ্ড কৰি থকা মুহূৰ্তলৈকে গোটেই বিশ্বত প্ৰায় 50 লাখ কেচেছ চুবগৈ আৰু মৃত্যুৰ সংখ্যা প্ৰায় 3 লাখ চুলেগৈ। ভাৰতে চীন দেশকো পাছ পেলাই প্ৰায় 90,000 কেচেছ চুলেগৈ। দুৰ্ভাগ্যজনকভাৱে আমাৰ অসমতো কেছ বাঢ়ি বাঢ়ি গৈ আছে, প্ৰায় 100টা কেছ চুবলৈ হ'লগৈ। আশা কৰোঁ সকলোৱে পৰিস্থিতিটোৰ গম্ভীৰতা বুজি সাৱধানে থাকে। বিষয়টোলৈ আহোঁ, ভেকচিননো কি? সাধাৰণতে ভেকচিন এটা বায়'লজিকেল প্ৰডাক্ট বা জীৱ পদাৰ্থ, যিটোৱে নেকি শৰীৰৰ ইমিউন ছিষ্টেম মানে দেহৰ বেমাৰৰ সৈতে যুঁজিব পৰা শক্তিটো বা প্ৰতিৰক্ষা শক্তিটো ষ্টিমুলেট কৰে, মানে চেতনা দিয়ে কিছু প্ৰটিন জাতীয় এণ্টিবডি বনাবলৈ বা উৎপাদন কৰিবলৈ, যিটোৱে নেকি বেমাৰটো কৰা বীজাণুবোৰ ধ্বংস কৰে। ই এটা ৰাসায়নিক পদাৰ্থ নহয় যিয়ে বীজাণুবোৰ ডাইৰেক্টলি মাৰে। ই আমাৰ শৰীৰৰ ইমিউন ছিষ্টেমটোক প্ৰেৰিত কৰে এণ্টিবডি বনাবলৈ, যিটোৱে বীজাণুটো মাৰে আৰু দেহৰ কোষবোৰৰ স্মৃতিত থাকি যায় যাতে বেমাৰ পাছলৈ নহয়। ভালদৰে বুজো আহক, আচলতে ভেকচিনবোৰ আন একো নহয়, সেই বীজাণুটোৱে হয় নতুবা তাৰ এটা অংশ যিটোৱে বেমাৰটো কৰে। কিন্তু বীজাণুটোক কমজোৰ কৰি পেলোৱা হয় যাতে তাৰ বেমাৰ কৰিব পৰা ক্ষমতা নাইকিয়া হৈ যায়। ইয়াত আপোনালোকে চাব পাৰে ভেকচিন কি কি ধৰণৰ বনে। প্ৰথমটো হ'ল ইনএক্টিভেটেড মাইক্ৰব বা নিষ্ক্ৰিয় বীজাণু, মানে কেমিকেল বা হিট বা ৰেডিয়েশ্যন দি বীজাণুটোক নিষ্ক্ৰিয় কৰি পেলোৱা হয় আৰু সেইটোৱে ভেকচিন হিচাপে ব্যৱহাৰ কৰা হয়। উদাহৰণ হিচাপে ৰেবিজ ভেকচিন, কলেৰা, টাইফয়েড ভেকচিন। এটিনিউৱেটেড মানে জীয়াই থকা বীজাণু কিন্তু দুৰ্বল বনাই লোৱা হয়। কেনেকৈ? বীজাণুটোৰ যোনডাল ষ্ট্ৰেইনে বেমাৰটো কৰে সেই ষ্ট্ৰেইনডাল উলিয়াই পেলোৱা হয়। উদাহৰণ চাওক, টিবি ভেকচিন তেনেকৈ বনোৱা হয়, মম ভেকচিন তেনেকৈ বনোৱা হয়। বীজাণুবোৰে কিছুমান পয়জন জাতীয় পদাৰ্থ উলিয়াই বাই প্ৰডাক্ট হিচাপে সেই টক্সিনবোৰক ইনএক্টিভেট কৰি বনোৱা হয় ভেকচিন, যেনে টিটেনাছ। বা বীজাণুটো এটা অংশ মাত্ৰ যিমানকণে মানুহৰ দেহৰ ইমিউন শক্তিটো উত্তেজিত কৰি তুলিব পাৰে। ধৰি লওক কৰোণা ভাইৰাছটো। এতিয়া কৰোণা ভাইৰাছটোৰ বাহিৰৰ কভাৰিংটোত থকা সৰু সৰু স্পাইক প্ৰটিনবোৰ, সেইবোৰক ভিত্তি কৰি বনিব পাৰে ভেকচিন, বা তাতে আৰু অন্য পদাৰ্থ যোগ কৰি ভেকচিন বনিব পাৰে। এতিয়া ভেকচিন আৰু সাধাৰণ ঔষধবোৰৰ পাৰ্থক্যটো জানক। ভেকচিনবোৰ সাধাৰণতে বেমাৰটোৰ আগত দিয়া হয় যাতে ভৱিষ্যতলৈ বেমাৰটো নহওক, মানে ভেকচিনৰ দ্বাৰা বীজাণুটোৱে ঢালা হয় খালি নিষ্ক্ৰিয় বা দুৰ্বল অৱস্থাত। সেইটোক আমাৰ শৰীৰৰ ইমিউন শক্তিয়ে ৰোধ কৰি কোষবোৰৰ স্মৃতিত ৰৈ যায়। ভৱিষ্যতত তেনেকুৱা বীজাণু শৰীৰত প্ৰৱেশ কৰিলে কোষবোৰে মনত পেলাই বীজাণুটোকটো আমি আগতে পাইছোঁ তৎক্ষণাত ধ্বংস কৰি পেলাব পাৰে। আপুনি যদি চোৰ এটাৰ পেটাৰ্ণ জানে, ই আগদুৱাৰে আহিব নে পাছদুৱাৰে আহিব, আপুনি ৰৈ থাকিব সেইখন দুৱাৰত লাখুটি এডাল লৈ, আহিলেতো তাক মাৰি দিব। মেডিচিন হ'ল চোৰে চোৰ কৰি আপোনাৰ টিভি উঠাই লৈ গ'ল, আপুনি সস্তীয়া টিভি এটা কিনি কাম চলাই আছে, মানে বেমাৰটো হোৱাৰ পাছত বেমাৰটোৰ ফলত দেখুওৱা চিম্পটমছবোৰ দূৰ কৰে। এতিয়া আপোনালোকৰ মনত প্ৰশ্ন আহিব, কোভিড-19ৰ ভেকচিন ওলালেই ধৰি লওক বেমাৰটো ভুগি থকা পেচেণ্টবোৰৰ কি হ'ব? তেওঁলোকক ভেকচিনটো দিয়া যাব পাৰে কিন্তু হৈ থকা মুহূৰ্তখিনিত বেমাৰটো ভাল নহয়, ভৱিষ্যতত বেমাৰটো আকৌ নহ'ব, তেওঁলোককতো মেডিচিন দিয়ে ভাল কৰিব লাগিব। আৰু ভেকচিনে সময় লয়, এইটো নহয় যে আজি ভেকচিনটো দি দিলে কাইলৈৰ পৰা বেমাৰটো নহয় আৰু আপোনাৰ দেহত, ই এবছৰ দুবছৰ ল'ব পাৰে। সেইকাৰণে সৰু কালতে টীকাকৰণ কৰোৱা হয়। ভেকচিন এটা ডেভেলপ কৰিবলৈ বহু সময় লাগে। প্ৰথমটো ৰিচাৰ্চ হ'ব লাগিব বীজাণুটোৰ ওপৰত, ইয়াতে 2-4 বছৰ লাগি যাব পাৰে বা তাতকৈ বেছিও লাগিব পাৰে। তাৰপিছত এনিমেল ট্ৰায়েলছ হ'ব, জন্তুবোৰক টেষ্টিং কৰা হ'ব। তাৰপিছত ক্লিনিকেল ডেভেলপমেণ্ট, ইয়াত হিউমেন ট্ৰায়েলছ হ'ব। ইয়াৰ আকৌ 3টা ফেজ আছে, সেইটো ভিডিঅ'টোৰ পাছলৈ গম পাম আমি। তাৰপিছত এপ্ৰুভেল মেনুফেকচাৰিং হ'ব, তাৰপিছত ডিষ্ট্ৰিবিউচন হ'ব। ইয়াত চাওক আপোনালোকে, 2 বছৰমান ৰিচাৰ্চতেই গ'ল, 2 বছৰমান জন্তুবোৰত টেষ্ট হ'ল, 4 বছৰমান হিউমেন ট্ৰায়েলত লাগিব। তাতে 3টা ফেজ আছে, ফেজ 1, ফেজ 2, ফেজ 3। ফেজ 1ত 50জনমান ব্যক্তি লোৱা হয়, ফেজ 2ত 200 বা 300মান ব্যক্তি লোৱা হয় আৰু ফেজ 3ত 1000মান মানুহ লোৱা হয়। তাৰপিছত আহি গ'ল আপোনালোকৰ মেনুফেকচাৰিং, এপ্ৰুভেল আৰু ডিষ্ট্ৰিবিউচন। মানে 2020 চনত যদি ভেকচিন এটাৰ ডেভেলপমেণ্ট আৰম্ভ হয়, 2037 চনতহে শেষ হ'বগৈ। এতিয়া ৰিচাৰ্চ, জন্তু টেষ্টিং, মেনুফেকচাৰিং, এপ্ৰুভেল, ডিষ্ট্ৰিবিউচন, এইবিলাকততো বা সময়টো কমাব পৰা যাব, কিন্তু এই হিউমেন ট্ৰায়েলবোৰত সময় কমালে কমপ্লিকেশ্যনছ আহিব পাৰে। ইনফেক্ট ফেজ 1 আৰু ফেজ 2তটো কমাবই নোৱাৰি, ফেজ 3ত অলপ কমাব পাৰি। জেনেৰেলি কি হয়, এইবোৰ ফেজত লোৱা ব্যক্তি বা ভলেণ্টিয়াৰবোৰক ভেকচিন দি এৰি দিয়া হয় আৰু 2-3 বছৰ মনিটৰ কৰা হয় বেমাৰটো লাগিছে নি, মানে নিজে নিজে যদি লাগে তেতিয়াহে লগা আৰু, মানে অপেন এৰি দিয়া হয় ভেকচিনটো দি যাতে বেমাৰটো নিজে নিজে লাগিলে ৰিপৰ্ট কৰা হ'ব। এতিয়া ইয়াতে আহে হিউমেন এথিকেল চেলেঞ্জবোৰ। এই সোনকালে কৰিব হ'লে ভলেণ্টিয়াৰবোৰক ভেকচিন দি বীজাণুটো ইনজেক্ট কৰিব লাগিব বা উপ যাচি বা জানি বুজি বেমাৰটো কৰাই দিব লাগিব। ভলেণ্টিয়াৰটোতো পাই যাব কিন্তু এইটো জানো এথিকেল হ'ব? কাৰোবাক জানি বুজি বেমাৰ কৰোৱা আৰু মেডিকেশ্যনো নাই ভাল কৰিবলৈ, ভেকচিনটো কাম নকৰিলে ব্যক্তিজনৰ মৃত্যুও হ'ব পাৰে।
ওয়ান ডে সুনার নামের ওয়েবসাইট এটা আছে যত ভলন্টিয়ারের কারণে রেজিস্টার করব পারি কোভিড 19 ভ্যাকসিনের ট্রায়ালের কারণে। এতিয়ালেকে প্রায় 21,000 ভলন্টিয়ার 102 দেশের পর দেখব পাওয়া গেছে। ওয়ান ডে সুনার ওয়েবসাইট এখন ডেটা দিয়া আছে, তেওঁলোকে কয় ফেজ থ্রিত সময়বোৰ অলপ কমাব পাৰিব। অলরেডি বাকিবোৰ কম কমকে লওয়া হয়েছে, ইয়াত অকল 3 মাহ লওয়া হয়েছে ফেজ ওয়ানের কারণে, ফেজ টুর কারণে 4 মাহ। তেওঁলোকে ইয়াত কয় যে এটা দিন কমি গেলে কিমান মানুষের জীবনদান হব বা এসপ্তাহ কমি গেলে কিমানৰ হব। কিছুমান ভ্যাকসিনক নজর দিও, টিবি বেমার ভ্যাকসিনটুক BCG ভ্যাকসিন বলে কোয়া হয়, সকলোরে বাঁও হাতখনত যে সরু গোল চিনটো আছে সেইটোৱে। এই টিবি ভ্যাকসিনটো বনাবলৈ প্রায় 25 বছর লাগিলে, চিকেন পক্স ভ্যাকসিনটো বনাবলৈ প্রায় 28 বছর লাগিলে, হিউম্যান পেপিলোমা ভাইরাস ভ্যাকসিন বনাবলৈ প্রায় 15 বছর লাগিলে, রোটা ভাইরাস যোনটো 5 বছরীয় সরু লড়া ছোৱালীবোৰক ডায়েরিয়া করে সেই ভাইরাস রোটা ভাইরাস, ইয়ার ভ্যাকসিন বনাবলৈ প্রায় 15 বছর লাগিলে। আজিলেকে আটাইতকৈ কম সময়ত বনা ভ্যাকসিনটো হল মাম্পস ভ্যাকসিন, তাকো 4 বছর। আর আমি ভাবি আছো করোনা ভাইরাসের ভ্যাকসিন 1 বছর ওলাই যাব। মানে নোলাই বুলি নাই কোৱা, ওলাবও পারে। এখন WHO ডেটা হয়, ইয়াত চাওক আপনাদের এইখানে এভেলেবল ভ্যাকসিনের লিস্ট আর এইখানে ভ্যাকসিনের উপর কাম চলি আছে। ইয়াত চাওক ডেঙ্গুটো ইয়াতো আছে ইয়াতো আছে। ডেঙ্গু ভ্যাকসিন উলাইছিলে প্রথম সব সব সাকসেসফুল হল, রিসার্চ এনিমেল ট্রায়াল ফেজ ওয়ান ফেজ টু সব সাকসেসফুল হল। ফেজ থ্রি ফেজ থ্রিত গই লাগি ধরলে, বছর বছর ধরে উলিয়াই ফেজ থ্রিত গই আনসাকসেসফুল হয়ে গেল। মেলেরিয়ারও একই ঘটনা। বর্তমান কোভিড 19 ভ্যাকসিন ডেভেলপমেন্টর রেস চলি আছে ফার্মা কোম্পানিবোৰৰ। মডার্না USA কেমব্রিজ হেডকোয়ার্টার mRNA বেসড ভ্যাকসিন উলিয়াইছে ফেজ টু ট্রায়াল পালেগৈ। সরি মই আপোনালোকক কবলৈ পাহৰিলোঁ, যদিও ভ্যাকসিন সেই বীজাণুটোৰে অঙ্গৰে বনোৱা হয়, আজিকালি বহুতো নতুন নতুন মেথড উলিয়াই আছে ভ্যাকসিন ডেভেলপমেন্টৰ। কিছুমান RNA বেসড ভ্যাকসিন উলিয়াই আছে আৰু কিছুমান থেৰাপিউটিক ভ্যাকসিনো উলিয়াই আছে, মানে ভ্যাকসিনটো মেডিসিনৰ লেখিয়াও কাম কৰিব। বেমাৰটো হোৱাৰ পাছত দিও, তাৰপিছত মানুহটোৰ দেহত আকৌ ফিউচাৰলৈ বেমাৰটো নহ'ব। নেক্সট আছে জনসন এণ্ড জনসন, আপোনালোকে নিশ্চয় ইয়াৰ নামটো শুনিছেই, প্ৰি ক্লিনিকেল ট্ৰায়েলত আছে, অক্সফৰ্ড ইউনিভাৰ্চিটি ফেজ ওৱান ট্ৰায়েলত আছে, চানফি আৰু গ্লেক্সো স্মিথ ক্লাইনে লণ্ডনৰ এটি মিলি ভ্যাকসিন ডেভেলপ কৰি আছে, পি ফাইজাৰ নিউয়ৰ্ক হেডকোয়ার্টার ক্লিনিক্যাল ট্রায়ালত আছে। ডেঙ্গুর ভ্যাকসিন এই সানোফিয়ে ডেভেলপ করে আছে। আপনাদের যদি এটা মোক ইন্ডিয়ার স্ট্যান্স কোড সুদে, ইন্ডিয়ার স্ট্যান্স হল ডিস্ট্রিবিউশনত, ইন্ডিয়া গোটে বিশ্বর ওয়ান অফ দ্য লার্জেস্ট ফার্মা প্রডিউসার হয়। ইয়াতো আটাইতকৈ ইন্টারেস্টিং ফ্যাক্ট, জনসন এন্ড জনসন, সানোফি, গ্লেক্সো স্মিথ ক্লাইন, পি ফাইজার, এই গোটেইবোৰৰ রিসার্চ এন্ড ডেভেলপমেন্ট সেন্টার ইন্ডিয়াতো অবস্থিত আছে। আর অক্সফোর্ড ইউনিভার্সিটিয়ে দ্য সিরাম ইনস্টিটিউট অফ ইন্ডিয়া নামৰ ইন্ডিয়ান ফার্মাসিউটিক্যাল কোম্পানি এটাৰ লগত টাই আপ কৰি থৈছে। অক্সফোর্ড ইউনিভার্সিটি এবাৰ ভ্যাকসিনটো উলিওৱাৰ পাছত আমাৰ ইন্ডিয়ান কোম্পানিটোৱে ডিস্ট্রিবিউট কৰি দিব। ভ্যাকসিনক বাদ দি আন কি কি ট্রিটমেন্টৰ ওপৰত ডেভেলপমেন্ট চলি আছে? রেমডেসিভিৰ এটা এন্টিভাইৰেল ড্ৰাগ হয়, গিলিয়াড সায়েন্সে ডেভেলপ কৰি আছে, ডেভেলপ কৰা হয়। এই ড্ৰাগটোক ইউজ কৰি চোৱা হৈছে, হাইড্ৰক্সিক্লোৰোকুইনৰ ওপৰত ৰিচাৰ্চ চলি আছে, এই ড্ৰাগটো ইউজ কৰা হৈছে চাইনাৰ জিজাং হিচুন ফার্মাসিউটিক্যালত, ফেভিপিৰাভিৰ এটো এন্টিভাইৰেল ড্ৰাগ হয়, এলি লিলি, এষ্ট্ৰাজেনিকা, ৰেগেনেৰন, এই গোটেইবোৰ মিলি এণ্টিবডি ট্ৰিটমেণ্টত ধ্যান দি আছে। এলি লিলিৰ ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট চেণ্টাৰ ইণ্ডিয়াত অৱস্থিত আছে। এতিয়া এণ্টিবডি ট্ৰিটমেণ্ট বুলি যে ক'লোৱেই মাত্ৰ, চৰ্চাত থকা বিষয়কেইটালৈ আহোঁ। প্ৰথমটো হ'ল প্লাজমা থেৰাপী। প্লাজমা থেৰাপীটো বহুত চিম্পল, আমাৰ তেজত বহুতখিনি পদাৰ্থ থাকে, যেনেকৈ ৰেড ব্লাড চেল, হোৱাইট ব্লাড চেল, প্লেটিলেটছ, এই গোটেইবোৰ যদি আমি উলিয়াই পেলাওঁ হালধীয়া পনীয়া পদাৰ্থ ৰৈ যাব, সেইটোকে কোৱা হয় প্লাজমা বুলি। ব্লাড প্লাজমা ইজ দ্য লিকুইড পৰ্চন অফ দ্য ব্লাড দেট ৰিমেইনছ আফটাৰ RBC WBC প্লেটিলেটছ আৰু ৰিমুভেল। এতিয়া যোনবোৰ মানুহ কোভিড 19 বেমাৰটোৰ পৰা ৰিকভাৰ হৈ গ'ল, সেই মানুহবিলাকৰ তেজত বা সেই মানুহবিলাকৰ প্লাজমাত সেই এণ্টিবডিবোৰ ডেভেলপ হৈ যায়। হোৱাইট ব্লাড চেলে এণ্টিবডিবোৰ ডেভেলপ কৰি প্লাজমাত এৰি থৈ দিয়ে, সেই প্লাজমাটোক কোৱা হয় কনভেলেচেণ্ট প্লাজমা। সেই প্লাজমাটো এজন বেমাৰী মানুহক দি দিয়া হয়। প্ৰথমতে ৰিকভাৰ হোৱা মানুহজনৰ পৰা টেষ্টটো উলিয়াব, সেই টেষ্টটোৰ পৰা প্লাজমাটো ফিল্টাৰ আউট কৰিব আৰু সেই প্লাজমাটো পেচেণ্টজনক, বেমাৰী মানুহজনক ইনজেক্ট কৰি দিয়া হয়। এতিয়া এই কনভেলেচেণ্ট প্লাজমাটোত আকৌ গোটেই এণ্টিবডিখিনি থাকিব পাৰে, মানে এই বেমাৰটোৰ লগত যুঁজি যোনখিনি এণ্টিবডি প্ৰডিউচ হৈছে সেইখিনিও থাকিব, লগতে আৰু আগৰ বেমাৰবিলাকৰ লগত যুঁজা কিবা বেলেগ এণ্টিবডি আছে যদি সেইবোৰো থাকিব, গোটেই এণ্টিবডিবোৰ এই প্লাজমাটোত থাকিব পাৰে। তাৰে কাৰণে মনোক্লনেল এণ্টিবডিৰ কনচেপ্টটো আহিলে। ইয়াৰ কনচেপ্টটো সেইটোৱে যে সেই পাৰ্টিকুলাৰ এণ্টিবডিটো, সেই পাৰ্টিকুলাৰ এণ্টিবডিটো যোনটোৱে নেকি অকল সেই বেমাৰটোৰ কাৰণে যুঁজিব পাৰে, সেই এণ্টিবডিটো এক্সট্ৰেক্ট কৰি লোৱা হয়। দুদিনমানৰ আগত আপোনালোকে খবৰ পাইছিলে যে ইজৰাইলত কিবা এটা ট্ৰিটমেণ্ট ওলালে বুলি, ইজৰাইলত ওলোৱা ট্ৰিটমেণ্টটো সেইটোৱে হয় মনোক্লনেল। এট লাষ্ট আহোঁ ইণ্ডিয়া এজ এ ফাৰ্মা হাব। অলপ আগত কৈছিলোঁ ইণ্ডিয়া ইজ দ্য লাৰ্জেষ্ট প্ৰভাইডাৰ অফ জেনেৰিক ড্ৰাগ গ্ল'বেলি। গোটেই গ্ল'বেল ছাপ্লাই প্ৰায় 20% শ্বেয়াৰ ইণ্ডিয়াৰ হয় বাই ভলিউম। গোটেই ভেকচিনৰ গ্ল'বেল ডিমাণ্ড ইণ্ডিয়াই প্ৰায় 50% কভাৰ কৰে, আৰু USৰ অকলে প্ৰায় 40% জেনেৰিক মেডিচিন কভাৰ কৰে, আৰু UKৰ অল মেডিচিন প্ৰায় 25% কভাৰ কৰে ইণ্ডিয়াই। যোৱা বছৰ ফাৰ্মাচিউটিকেল এক্সপৰ্টছ ইণ্ডিয়াৰ 1,40,000 কোটি টকা আছিলে। অলপ আগত কৈছিলোৱে ছিৰাম ইনষ্টিটিউট অফ ইণ্ডিয়া পুনে, অক্সফৰ্ড ইউনিভাৰ্চিটিয়ে যোনখন ইনষ্টিটিউটৰ লগত টাই আপ কৰিছে, ছিৰাম ইনষ্টিটিউট অফ ইণ্ডিয়া পুনে ৱৰ্ল্ডৰ আটাইতকৈ লাৰ্জেষ্ট ভেকচিন মেকাৰ হয় বাই নাম্বাৰ অফ ড'জেছ প্ৰডিউচড এণ্ড ছ'ল্ড গ্ল'বেলি। আজিলৈ ইমানতে সামৰিলোঁ। কিবা নতুন কথা জানিবলৈ পালে যদি ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিব, আৰু এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব পাৰে। ধন্যবাদ।